এতিয়া ইয়াতে তেল ডিপুত অকণমান ফ্ৰেছ জই ল'লোঁ মোক গাৰ একদম অৱস্থা নাই তো আজি আৰু এতিয়া এটা বজাত পাম বুলিহে মানে দেখাই আছে তো বহুত বেছি দূৰ যাব আছে গা বহুত বেছি বেয়া আৰু বোলো আৰু তথাপি দেখাই আছোঁ আপোনালোক অলপ চলপকৈ আমিও গৈ আছোঁ সকলোখিনি আমাৰ আহিছোঁ যেতিয়া ইমান দূৰ এইখিনি আৰু গৈ পালে মনটো ভাল লাগিব তো চাই থাকিব ভিডিঅ'টো চকুৰে চাই চাই আহি আছো এই জুম কৰিলে খাওঁ হ'ব এইবিলাক কৰা মানুহ এই বটল হাতত লৈ লৈ শুনিছিলো আগতে বিহাৰীৰ মানুহ যে পথাৰত মানে হেৰি কৰে বুলি সঁচাকৈ চকুৰে চাই চাই আহি আছো আৰু এইফালে আমাৰ গাড়ীখনৰ কিবা এটা প্ৰব্লেম হৈছে তো এতিয়া মানে গাড়ী এতিয়া ৱৰ্কশ্বপত লৈ আহিছোঁ আৰু আমি জাৰ্ণিটো মানে শনিবাৰে ষ্টাৰ্ট কৰিছিলোঁ তো ৰবিবাৰে গোটেই ৰাতি গাড়ী চলাই এতিয়া মানডেহে আমি প্ৰয়াগ্ৰেছ পাব পাব মানে গৈ আছোঁ আৰু ছানডে' ৰাতিটো ইমানেই ভয়ানক পৰিস্থিতি হৈ গ'ল তো ভিডিঅ' ইমান বেছি কৰাই নহ'ল জাৰ্ণিটো আমাৰ ৰাতি দুটা তিনিটালৈকে আমি পূৰা গাড়ীতে থাকিলোঁ তাৰপিছত তেল ডিপুটো থাকিলোঁ তাৰপিছত ৰাতিপুৱা ওলাই দিছোঁ ঠিক পাঁচটামান বজাতে তো ওলাই মেলি এতিয়া আৰু মানে পূৰা পাই গ'লোঁ প্ৰায়াগ্ৰাজ আৰু এয়া কুম্ভ মেলাত সোমাই দিলোঁ তো ইয়াৰে পৰিৱেশটো অকণমান আপোনালোকলৈ দেখাবলৈ চেষ্টা কৰিছোঁ যিমান দূৰ পাৰোঁ দেখাব চেষ্টা কৰিছোঁ তো আপোনালোকে চাই লওক এইখিনি মানে সেইদিনাখন ৰাতি বহুত মানে ৰাতি হৈ গ'ল আৰু ইমান কুঁৱলী মানে ভিডিঅ' কৰাটো সম্ভৱেই নহয় আৰু বহুত বেছি ভয়ো লাগিছিল কুঁৱলী মানে ইমানেই বেছি ৰাস্তাত মানে কিমান আমি ৰখি ৰখি গৈছোঁ ইফালে মানে দেৰিও হৈ গৈছে ৰাস্তা বেয়া কুঁৱলী একো দেখা নাপায় তো কিবাকে মানে কেইবাটাও আছে ত' বিশেষ ঘাটটো হ'ল সংগম ঘাট কিন্তু আমি সংগম ঘাটলৈকে নগ'লোঁ নগ'লো মানে আমাৰ লগত বাবু আছে তো সেইটোতো নকলোঁ মানে নগৰলৈ মানে বেলেগ একো নাই মানে কি তাত ভিৰটো বহুত বেছি মানে সেইদিনা এটা যি ইঞ্চিডেণ্ট হৈছিলে সেইটো তাতেই হৈছিলে তো সেইকাৰণে আমি যোৱা নাই ত' ওচৰত আৰু এটা সংগম ঘাটত বাহিৰেও কেইটামান ঘাট আছে ত' তাতেও ভিৰ আছে বাৰু নোহোৱা নহয় তো আমি সেইকাৰণে চংগম ঘাটটোত নগৈ ওচৰৰ যিকেইটা ঘাট আছে মানে তাৰে কোনোবাই তাত যোৱাৰ ডিচিডেণ্টটো ল'লোঁ মানে সংগম ঘাটটোত বহুত বেছি বেছি ভিৰ আমাৰ লগত আপুনি লাগি থাকক আৰু কেনেকুৱা লাগে জনাব মানুহ দেখা পাইছেনে এই ইমান দূৰ দূৰলৈকে হৈছে একদম মানে আপোনাক মানে কি কেমেৰাই দি মোৰ ঢুকিয়ে নাপায় মানে ইমান মানুহ ইমান ডাঙৰকৈ হৈছে আৰু এইফালে বাবু আগে আগে এদি চাই হৈছে মানে ভাগৰ ধৰি গৈছে একো নাই তথাপিও ভগৱানৰ নামত এদিনহে একো নাই লাইটবোৰ দেখা পাইছে দে মানে নদী দুটা পাৰতে মানে আপোনাৰ মানে কুম্ভ মেলা অনুষ্ঠিত কৰা হৈছে মানে সেইটো ভাল আৰু এইটো ভাল ত' আমি এটা ফালত আহিলোঁ মানে কি হয় এটা ফালত বহুত ভিৰ আছিলে আৰু গাড়ী পাৰ্কিং নাই তো তেতিয়া আমি কৰিলোঁ কি আমি মানে এইটো ফালে আহি গ'লোঁ এইটো ফালে পাৰ্কিং পালোঁ ত' এইটো ফালেৰে আমি গুচি গ'লোঁ মানে কি হয় যিহেতু চাওক মানে কি বাচ্ছাৰ লগত আছে বেছি ভিৰ ভাড়াত যাব নোৱাৰোঁ অকলে আহিলে বেলেগ কথা আছিল ত' সেইটো ফালে আমি সেইকাৰণে নগ'লোঁ আমি এইটো ফালত আহিলোঁ এইটো ফালত আমি স্নান কৰিম স্নান কৰি অলপ কিবা সেৱা কিমান কৰিম আপোনালোকৰ কাৰণেও কৰিম মই নিজৰ কাৰণেও কৰিম আমাৰ ফেমিলিৰ কাৰণেও কৰিম তো সকলোৰে কাৰণে কৰি পেলাই আমি সেই পৰা ওলাই যাম তো ঠিকে আছে একোতে ব'লক সেই পোহৰবোৰ দেখা পাইছেনে যিমান দূৰলৈকে আপোনাৰ চকুত গৈছে মোৰ কেমেৰাই ঢুকো পাইছে সিমান দূৰলৈকে গৈছে এই বপা আৰু মোৰ পিছফালেও এইফালে দেখা পাইছে ন

আগলৈকে গৈছে মই বাৰু যোৱা নাই লগত বাবুও আছে অলপ সাৱধানেৰে সেইকাৰণে গা ধুবলৈ চেষ্টা কৰিছোঁ তো দেখিলে আৰু বহুত বেছি মনটো শান্তি পাইছোঁ এইখিনি কৰিব পাৰি বহুত বেছি ভাল লাগিছে আৰু যাব পাৰিছোঁ যে এইখিনিলৈকে আৰু বহুত বেছি ভাল লাগিছে সেইকাৰণে আৰু আমি সংগম হাটলৈ নগ'লোঁ কাৰণ তাত বহুত বেছি ভিৰ আমাক তাত মানে পুলিচসকলেও কৈছে বা সকলোৱে কৈছে যে একেই কথা যিহেতুকে তো তাতে আমি এনেকৈয়ে মানে ইয়াতে আমি যিহেতুকে বস্তু এটাই তো সেইকাৰণে আমিও খুব বেছি ভিৰ ভাড়াত যোৱা নাই লগত বাবুও আছে সেইবাবে আমি এইটো ঘাটতে পূৰা গা চা ধুলোঁ স্নান কৰিলোঁ বহুত বেছি মনটো শান্তি লাগিছে আৰু লগতে অকণমান ভিডিঅ' কৰি গোটেইখিনি কৰা নাই বাৰু অলপ অলপ কেইটামান ক্লিপ আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ এইফালে দেখিছেনে ময়ো এনেকৈ ধুনীয়াকৈ অকণমান পানী ছটিয়াই ধুনীয়াকৈ লৈছোঁ আৰু সকলোখিনি আপোনালোকলৈ দেখাবলৈ চেষ্টা কৰিছোঁ অলপ অলপ ক্লিপ ক্লিপ কেইটামান তো আমাৰ বহুত বেছি ভাল লাগিল এই মহাকুম্ভ মেলাৰ অংশীদাৰী হৈ থাকিব পাৰে আৰু লগতে সেইবাবে মই ইউটিউবতো সাঁচি ৰাখিলোঁ আৰু বহুত বেছি মনটো শান্তি লাগিছে আৰু সেয়াই আৰু এতিয়া গৈ আছোঁ আৰু লগত পানী চানী ধুনীয়াকৈ লৈ ল'লোঁ এনেকৈ পূৰা লৈ লৈছোঁ আৰু গংগাৰ পানী পানী লৈ আহিলোঁ এনেকৈ ধুনীয়াকৈ এতিয়া উভতি গৈ আছোঁ আৰু বৰ বিশেষ তাত মানে আমি মেলাবিলাকত সোমোৱা নাই যিহেতুকে আমাৰ উদ্দেশ্য আছিল ইয়াতে ধুনীয়াকৈ স্নান কৰা আৰু মেলাত যোৱা তো মেলাবিলাকত যোৱা নাই তো স্নান কৰাটোৱে আমাৰ উদ্দেশ্য আছিল তো সেইবাবে ধুনীয়াকৈ কৰিলোঁ আৰু ইয়াৰ পিছতে আমাৰ ৰিটাৰ্ণ জাৰ্ণি হ'ব তো ৰিটাৰ্ণ জাৰ্ণিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম সকলোখিনি অভিজ্ঞতা মহাকুম্ভ মেলাত গৈ কে অভিজ্ঞতা সকলোখিনি মই ইউটিউবত শ্বেয়াৰ কৰি আছোঁ গোটেইখিনি কৰিম যদি আজিৰ ভিডিঅ'টোও আপোনালোকৰ ভাল লাগিল তেনেহ'লে লাইক ক'ম আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একদমেই নাপাহৰিব চ' এইফালে আহি থাকোঁতে এতিয়া ব্ৰিজৰ ওপৰৰ পৰা কুম্ভ মেলাৰ একদম ওপৰৰ আমি ব্ৰিজৰ ওপৰৰ পৰা সকলোখিনি পৰিৱেশখিনি আপোনালোকক দেখাব চেষ্টা কৰিছোঁ দেখিব ইমানেই বেছি ধুনীয়া লাগিছে ইমান বেছি ভাল লাগিছে তো সেইখিনি অকণমান আপোনালোকক দেখাব চেষ্টা কৰিছোঁ তাৰপিছত আমাৰ জাৰ্ণি পূৰা ষ্টাৰ্ট হৈ আছে ৰিটাৰ্ণ জাৰ্ণিটো ত' ৰিটাৰ্ণ জাৰ্ণিটো মই নেক্সট ব্লগত দি দিম তো আপোনালোকে চাব আৰু আজি এইখিনি আপোনালোকক আমি যিটো কিবা মান্দে পাইছিলোঁ মহাকুম্ভ মেলা তো সেইখিনি আজি আপোনালোকৰ মাজত শ্বেয়াৰ কৰিলোঁ তো এতিয়া আপোনালোকক মই ইয়াৰ ব্ৰিজৰ ওপৰৰ পৰা মহাকুম্ভ মেলাৰ গোটেই পৰিৱেশটো ওপৰৰ পৰা ইমানেই বেছি লাইট বহুত বেছি ভাল লাগিছে ইয়াত দেখিছেনে ইমান ধুনীয়া পৰিৱেশ এটা আৰু কিমান ডাঙৰ এৰিয়া ভাবকচোন আৰু মনটো ভাল লাগিছে যি নিউজত দেখি আছিলোঁ চবতে দেখি আছিলোঁ আজি নিজেই তাৰে মানে মানে তাত যাব পাৰিছোঁ যে সেইটোৱে বহুত বেছি মনটো ভাল লাগিছে বহুত বেছি শান্তি লাগিছে তো সেয়াই আৰু আৰু আপোনালোকৰ লগতো সেইবাবে শ্বেয়াৰ কৰিলোঁ আৰু এয়া পৰিৱেশ দেখিছে কিমান ধুনীয়া পৰিৱেশ এয়া কুম্ভ মেলাৰ আৰু ৰাতিৰো দৃশ্য এটা আৰু বেছি ভাল লগা যেতিয়া লাইট টাইটবিলাক পূৰা জ্বলি আছে ত' ভিডিঅ'টো এনেকৈ সামৰণি মাৰিলোঁ আৰু আমাৰ কুম্ভমেলাৰ যাত্ৰাখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ অভিজ্ঞতাখিনি শ্বেয়াৰ কৰিলোঁ মানে সকলোখিনি শ্বেয়াৰ কৰিলোঁ তো ভাল লাগিল যদি প্লিজ ভিডিঅ'টো লাইক কৰিব লগ পাই আছোঁ আন এটি নতুন ভিডিঅ'ৰ সৈতে ত' আজিলৈ বাই বাই